লো বাজেট এখন চাই লওঁ গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ ইয়ন এখন এৰাউণ্ড আপোনাৰ 1 লাখ মানত আছে আপুনি এনেকুৱা বাজাৰত বহুত গাড়ী পাই যাব আমাৰ ইয়াতে বহুত ভাল ভাল কণ্ডিশ্যনত গাড়ী আছে এনেকুৱা নহয় যে আমি লাক্সাৰী ৰাখোঁ আমাৰ চব কণ্ডিশ্যনৰ গাড়ী থাকে জানো চব কাষ্টমাৰ আহি পেলাই আমাৰ ইয়াতে ছেটিছফাই হৈ জানে চব ভেৰিয়েণ্টৰ গাড়ী পাই যায় চব বাজেটৰ নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আহিছোঁ গুৱাহাটী শিফটিং গিয়াৰ্ছত আপোনালোকে গাড়ী কালেকশ্যন দেখা পাইছে বহুতখিনি গাড়ী ইয়াতে ষ্টক আছে 100+ আপোনালোকে ইয়াতে গাড়ী আজি ষ্টকত দেখা পাব আপোনালোকে যদি 1.5 লাখ 2 লাখ টকাৰ পৰা এখন ভাল কণ্ডিশ্যনৰ গাড়ী বিচাৰি আছে ভিডিঅ'টো শেষলৈকে চাব এখন গাড়ী মই আৰু চেলছ এক্সিকিউটিভে আপোনালোকক ডিটেইলছত জনাবৰ কাৰণে চেষ্টা কৰিম শিফটিং গিয়াৰ্ছ গুৱাহাটী বৰাগাঁৱত আছে এতিয়া দেৰি নকৰি চেলছ এক্সিকিউটিভ হাইড্ৰ দাক চিনাকি কৰাই দিছোঁ হাইড্ৰ আগত আহক নমস্কাৰ ভালে আছে আছোঁ ভালে আছে তো শিফটিং গিয়াৰ্ছ হয় শিফটিং গিয়াৰ্ছ ষ্টক আপোনাৰ 100 ওপৰত থাকে আছে 100 আমাৰ ওপৰত 150 ওপৰতে আছে আমাৰ 150 ওপৰতে আছে হয় মানে শিফটিং গিয়াৰ্ছত ইমানটো কালেকশ্যন থাকে এইটো আমাৰ তো মিনিমাম 1.5-2 লাখ মানৰ পৰা পাবনে আৰামছে পাই যাব আপুনি 1.5-2 লাখ আৰামছে ভাল গাড়ী কণ্ডিশ্যনত পাই যাব আপোনাৰ আৰু ভাল কণ্ডিশ্যনত ইটছ এণ্ড এভৰিথিং সাৰ্ভিচিং পুৰণা গাড়ী গোটেই কৰাই দিওঁ আমি বহুত টেনশ্যন ল'ব নালাগে মানুহ কিছুমান ভাবে যে পুৰণা গাড়ী আহে প্ৰব্লেম হ'ব কিন্তু আমি এইবোৰ নাই আমি গোটেইখিনি চাই দিওঁ চাৰ্টিফাইড গাড়ী থাকিব ন আৰামছে ইয়েছ শিফটিং গিয়াৰ্ছৰ এক্সাক্ট লোকেশ্যনটো কওকচোন ক'ত আহিব লাগিব আপুনি যে বৰাগা সাইডৰ পৰা আহিছে বৰাগাৰ সাৰ্ভিস ৰোডটো লৈ ব্ৰিজৰ তলেৰে আহি আপুনি ৰাইট সাইডে পাব আৰু আপুনি গৰচুকৰ পৰা আহিছে গৰচুক ব্ৰিজ ক্ৰছ কৰি সাৰ্ভিস ৰোডটো লৈ আপুনি ৰাইট সাইডে লেফট সাইডে পাব একদম নেশ্যনেল হাইৱে কাষতে ইয়েছ একদম আমাৰ গাড়ী কালেকশ্যন বহুত এফালৰ পৰা চাওঁ চিয়ৰ ওকে প্ৰথম এফালে ভেনু আছে এখন আছে আমাৰ 2021ৰ বেষ্ট মডেল এখন আহি যাব আমাৰ 620 বহুত ভাল কণ্ডিশ্যনত আছে আৰু বহুত কম ৰেটত আমি দি আছে এখনতো ফাইনেন্স ৰিফাইনেন্স হৈ যাব 620 হয় এখন আপোনাৰ নেগোচিয়েবল হৈ যাব অন টেবল কিবা এক্সিডেন্টেল ইস্যু থকা গাড়ী এক্সিডেন্টেল ইস্যু একো না আপুনি সাৰ্ভিস ৰেকৰ্ড পাই যাব আৰু ইটছ এণ্ড এভৰিথিং আমি গোটেইখিনি চাই দিম যি গাড়ীৰ কাগজ ইটছ এণ্ড এভৰিথিং ইনস্যুৰেন্স গোটেইখিনি চাই দিম আমি টেনশ্যন ল'ব নালাগে ৰিফাইনেন্স কৰি 1.5 লাখ মান দিলে আহি যাব আৰামছে আহি যাব 30% আপুনি দিলে আহি যাব 30% 25% দিলে আমি ওলাই দিওঁ গাড়ী ওকে ঠিক আছে তো এফালে ক্ৰেটা আছে এখন আছে ক্ৰেটা 2023 ডিজেল অটোমেটিক ঠিক আছে এখনৰ গাড়ী ধুনীয়া কণ্ডিশ্যনত আছে পুৰা পাৰফেক্ট কণ্ডিশ্যন আছে এখন প্ৰাইচ আছে 1290 অন টেবল নেগোচিয়েবল হৈ যাব সো আপুনি আহক গাড়ীখন চাওক টেষ্ট ৰাইড চলাই চাওক গাড়ীৰ আমি ইটছ এণ্ড এভৰিথিং আমি যিমান যি কৰিবলৈ আমি কৰাই দিম আপুনি টেনশ্যন ল'ব নালাগে গাড়ী আমাৰ সাৰ্টিফাইড গাড়ী সব ওকে মেঘালয় ৰেজিষ্ট্ৰেচনত আছে মেঘালয় ৰেজিষ্ট্ৰেচন ট্ৰান্সফাৰ হৈ যাব আমি কৰাই দিম এটো নেক্সন এখন আছে টাটা নেক্সন আছে এখন 2024 ৰ হয় এক্সজেট টপ মডেল এখন আছে আপোনাৰ 990 আক্সিং আপুনি নেগোচিয়েবল হৈ যাব অন টেবল ওকে সো আৰু এখন নেক্সন আছে আমাৰ এখন আছে আপোনাৰ 2022 এখন 770 আছে এখন আপুনি চাব পাৰিব এখন ধুনীয়া কণ্ডিশ্যন আছে নেগোচিয়েবল অন টেবল আমাৰ গাড়ী গোটেই অন টেবল নেগোচিয়েবল যদি হোৱাটছএপত ইন্টেৰিয়ৰ বিচাৰে ইঞ্জিন বিচাৰে দিবলৈ চেষ্টা কৰিবা আমি ট্ৰাই কৰিম যিমানখিনি পাৰো আমি ট্ৰাই কৰিম কাষ্টমাৰক ছেটিছফাই কৰিবলৈ ওকে দাদা এফালে এখন আছে আপোনাৰ কিয়া সেলটস টপ মডেল জিটি লাইন ঠিক আছে এখন কণ্ডিশ্যন ধুনীয়া কণ্ডিশ্যন আছে আপুনি টেনশ্যন ল'ব নালাগে এখন গাড়ী লৈ এখন আছে আমাৰ 1025 আক্সিং প্ৰাইচ 1025 ইয়েস 1025 ওকে নেগোচিয়েবল হৈ যাব এইবোৰ টেনশ্যন ল'ব ধুনীয়া গাড়ী আছে ক্ৰেটা এখন আছে এখন আছে ডিজেল এখন বেষ্ট মডেল এখনো ধুনীয়া কণ্ডিশ্যন টিপ টপ কণ্ডিশ্যন এখন আক্সিং প্ৰাইচ আমাৰ 9 লাখ সো অন টেবল আহিব আমাৰ নেগোচিয়েবল কৰাই দিম ওকে এখন চাওক এখন লেটেষ্ট গাড়ী 2024 ৰ হয় কিয়া সনেট হয় এখন লেটেষ্ট যোনটো ভেৰিয়েন্ট চলি আছে এখন গাড়ী হয় এখন আক্সিং প্ৰাইচ 1075 অন টেবল নেগোচিয়েবল হৈ যাব আৰু এখন মাত্ৰ কিলোমিটাৰ হৈছে আপোনাৰ 17,000 या फिर 14,000 হিমান মান হৈছে ওকে একেবাৰে কম চলা গাড়ী ন একদম একেবাৰে চাই লওক গাড়ী কণ্ডিশ্যন ইন্টেৰিয়ৰ চাই লওক আপুনি ইন্টেৰিয়ৰ দেখাই দিছো নেক্সট শ্বৰুম কণ্ডিশ্যন আছে গাড়ী ওকে তো আপোনালোকে ইন্টেৰিয়ৰ দেখা পাইছে খুব ধুনীয়া হৈ আছে এসএসএস ফুললি লোডেড আছে ন ইয়েস এসএসএস ফুললি লোডেড আছে ডিসিটি ফুল অটোমেটিক এখন ওকে ঠিক আছে নেক্সট এখন আমাৰ আছে বেলেনো ঠিক আছে এখন আছে আপোনাৰ এখন লেটেষ্ট আহিছে ষ্টকত আমাৰ তো এখন ধুনীয়া কণ্ডিশ্যন এখন আমাৰ আক্সিং প্ৰাইচ আছে লাইক 580 মান আছে 580 আছে 2022 হয় নেগোচিয়েবল অন টেবল হৈ যাব ওকে সন্মুখৰ পৰা আপোনালোক গাড়ীখন দেখাবলৈ চেষ্টা কৰিছো আপোনালোকে ইয়াতে বেলেনো বহুত কিখন পাই যাব এমএল মেঘালয় ৰেজিষ্ট্ৰেচনত আছে আপোনালোকে যদি বেলেনো বিচাৰিছে কন্টাক্ট কৰিব নাম্বাৰ শো কৰি দিছো নেক্সট কি দেখাব এখন আছে আমাৰ এবাৰ নেক্সট আছে এখন ফৰ্ড ইকো স্পৰ্ট বহুত যোনটো ট্ৰেন্ডিংত আছিল যে ইকো ফৰ্ড চলিছিল আমাৰ ইয়াতে এখন আছে 2017 550 আছে আক্সিং প্ৰাইচ আপুনি আহিব গাড়ীখন চলাই চাওক টপ ভেৰিয়েন্ট অন টেবল নেগোচিয়েবল হৈ যাব ফাইনান্স হৈ যাব আমি টেনশ্যন ল'ব নালাগে ওকে ইকো স্পৰ্ট যদি আপোনালোকে ইন্টাৰেস্টেড নাম্বাৰ শো কৰি দিছো নেক্সট এফালে এক্সেল 6 এখন এক্সেল 6 আছে আমাৰ এখন 2024 ভেৰিয়েন্ট এখন আক্সিং প্ৰাইচ আছে আমাৰ 990 স্মাৰ্ট হাইব্ৰিড এখন ডেল্টাখন হয় ডেল্টা ইয়েস ওকে দাম 9 এখন 990 আছে আক্সিং প্ৰাইচ নেগোচিয়েবল প্ৰাইচ ন নেগোচিয়েবল অন টেবল নেগোচিয়েবল প্ৰাইচ ৰিফাইনেন্স হৈ যাব আপুনি আমাৰ সব গাড়ী নেগোচিয়েবল হৈ যাব ৰিফাইনেন্স হৈ যাব আমাৰ ওকে নেক্সট
এখন আছে আপোনাৰ আৰ্টিগা ওকে এখন আছে আপোনাৰ 2022 মডেল ওকে এখন আক্সিং প্ৰাইস আছে 960 অন টেবল নেগোচিয়েবল হৈ যাব টপ মডেল ZXi প্লাস হয় তো আপোনালোকক ইণ্টেৰিয়ৰ লুকছ দেখাই আছোঁ আৰ্টিগা ইয়াতে এভেইলেবল আছে মই আপোনালোকক ভিডিঅ' প্ৰথমতে কৈছোঁ ইয়াতে 150 প্লাছ ষ্টকত গাড়ী আছে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব স্মাৰ্ট হাইব্ৰিডত পাই যাব ন হয় স্মাৰ্ট হাইব্ৰিড আপোনালোকে আৰ্টিগাখন দেখা পালে সন্মুখত অহা ব্ৰিজা আছে ব্ৰিজা এভেইলেবল আছে ইয়াতে ব্ৰিজাখনৰ ডিটেইলছত কোৱা হয় এখন ZXi প্লাস হয় এখন আক্সিং প্ৰাইস আছে এখন 6-7 এৰাউণ্ডত আছে গাড়ী টপ ভেৰিয়েন্ট হয় ZXi প্লাস আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব আপুনি টেষ্ট ৰাইড লক চলাই চাওক গাড়ী কিবা প্ৰবলেম পালে আমি যিমানখিনি পাৰো সলিউশন কৰাই দিম আমি আৰু কিবা গাড়ীৰ প্ৰবলেম আছে কিবা আমি প্ৰবলেম নাথাকে আমাৰ গাড়ী কিন্তু আমি যিমান পাৰো আমি স্যাটিসফাই কৰো কাস্টমাৰক ওকে ফৰচুনাৰখন চাই লওঁ মেঘালয় ষ্টেচনত এখন ফৰচুনাৰ এভেইলেবল আছে ডিটেইলছত কওক এখন আপোনাৰ আছে 2021 ৰ হয় আমাৰ আক্সিং প্ৰাইস এখন 2990 আছে অন টেবল নেগোচিয়েবল হৈ যাব অন টেবল নেগোচিয়েবল হৈ যাব এখন ৰানিং হৈছে এৰাউণ্ড 1 লাখ তাতকে কমে আছে গাড়ী পুৰা ফুল সাৰ্টিফাইড আছে আপুনি আহক টেষ্ট ৰাইড লওক গাড়ীখন চাই লওক 4x4 মেনুৱেল 2990 হয় অন টেবল নেগোচিয়েবল হৈ যাব ওকে 4x4 মেনুৱেল ওকে দাদা এইফালে এখন আছে আমাৰ MG হেক্টৰ প্লাস নট নরমাল MG হেক্টৰ নহয় হেক্টৰ প্লাস যোনখন 7 সিটাৰ ওকে এখন আছে 1690 আক্সিং প্ৰাইস আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব 2024 ৰ ভেৰিয়েন্ট হয় টপ ভেৰিয়েন্ট অৰুণাচল ৰেজিষ্ট্ৰেচন হয় তো কিবা ইস্যু আছে নেকি ইস্যু একো নাই আপোনাক লাগে NOC বিচাৰিলে আমি NOC দি দিম তাকে আমি ট্ৰান্সফাৰ কৰি আপুনি ট্ৰান্সফাৰ কৰিব বিচাৰি ট্ৰান্সফাৰ কৰাই দিম আমি ওকে ঠিক আছে তো নেক্সট এফালে এখন আছে আপোনাৰ গ্লস্টাৰ এখন আপোনাৰ আছে 2023 মানৰ হয় এখন আক্সিং প্ৰাইস এৰাউণ্ড 34 হেনেকৈ আছে অন টেবল নেগোচিয়েবল হৈ যাব আপুনি আহক টেষ্ট ৰাইড চলাই চাওক আৰু এখন আনৰেজিষ্টাৰ্ড নহয় এয়াৰ হয় অৰুণাচল হয় আপুনি আহক চলাই চাওক গাড়ীখন বহুত ভাল কন্ডিশন আছে এইখনো ওকে ঠিক আছে নেক্সট এফালে নেক্সট আছে এখন আমাৰ ইনোভা ক্ৰিস্টা ন ইনোভা ক্ৰিস্টা বহুত হাই ডিমান্ডিং গাড়ী হয় এখন আছে আমাৰ 2020 মডেল ওকে ঠিক আছে এখন আপোনাৰ আক্সিং প্ৰাইস আছে 1760 মান আছে অন টেবল নেগোচিয়েবল হৈ যাব কাম একো নাই কাম একো না আমাৰ গুটে এই সাৰ্ভিসিং কৰা গাড়ী গুটেখিনি এখন থাৰ আছে এস ৰিজ আপোনাৰ নাম্বাৰটো চাওক VIP নাম্বাৰ 0009 ওকে ঠিক আছে এখন অটোমেটিক হয় 4x4 এখন আক্সিং প্ৰাইস আছে আমাৰ 1260 অন টেবল নেগোচিয়েবল হৈ যাব গাড়ী আহক আপুনি লক আৰু চলাই চাওক গাড়ী গম পাব কন্ডিশন ওকে 3-4 লাখ মান টকা দিলে আৰু ওলাই যাব গাড়ী ৰিফাইনেন্স হৈ যাব ওকে থাৰ এভেইলেবল আছে ইয়াতে আপোনালোকে যদি ইন্টাৰেস্টেড ইন্টেৰিয়ৰ লুকছ অটোমেটিকত পাব ন 4x4 ওকে ঠিক আছে তো আপোনালোকে ভিতৰৰ গাড়ী কালেকশ্যন চাওক কিমান গাড়ী ইয়াতে এভেইলেবল আছে এখন গাড়ী মই আপোনালোকক ডিটেইলছত জনাবৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব আপোনালোকে এফালে চাওক মাৰ্চিডিজ লাগি আছে 3-4খন মাৰ্চিডিজ ইয়াতে এভেইলেবল আছে ডিফেণ্ডাৰ আপোনালোকে চাওক ডিফেণ্ডাৰ এভেইলেবল আছে ডিটেইলছত আপোনালোকক জনাম ভিডিঅ'টো শেষলৈকে চাব নেক্সট দাদা এফালে পৰা চাওক আৰু এখন ক্ৰেটা আছে এখন আহক আপুনি বহুত ভাল কন্ডিশন আছে এখন 2022 এখন এৰাউণ্ড 12 লাখ মান আছে তো আপুনি অন টেবল নেগোচিয়েবল হৈ যাব আপুনি আহক গাড়ীখন চাওক চলাই ওকে এখন হয় ক্ৰিস্টা এখন আছে না আপোনাৰ 2020 হয় এখন ধুনীয়া কন্ডিশনত আছে এখন আমাৰ আক্সিং প্ৰাইস 16 এৰাউণ্ড আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ওকে নেক্সট এফালে মাৰ্চিডিজ চাও এখন আছে মাৰ্চিডিজ আপোনাৰ এখন আছে আপোনাৰ আক্সিং প্ৰাইস আছে 17 লাখ সো অন টেবল নেগোচিয়েবল হৈ যাব অন টেবল নেগোচিয়েবল হৈ যাব ওকে নেক্সট ইফালে সিয়াৰা টাটা সিয়াৰা এখন 26 এখন এপ্ৰিলৰ গাড়ী হয় মাত্ৰ 2000 ৰিভেন আছে এখন আক্সিং প্ৰাইস 1690 সো অন টেবল নেগোচিয়েবল হৈ যাব মাত্ৰ 2000 চলিছে ওকে দিল্লী ৰেজিষ্ট্ৰেচন প্লাস শোরুম নেক্সট শোরুম কন্ডিশন আছে এখন আহক আমি অন টেবল নেগোচিয়েবল কৰাই দিম ৰিফাইনেন্স হৈ যাব গাড়ী আপুনি এইবোৰ টেনচন ল'ব নালাগে ওকে নেক্সট ইফালে এখন আছে ফৰচুনাৰ লেজেন্ডাৰ 4x4 ওকে অটোমেটিক এখন আক্সিং প্ৰাইস আছে 38 অন টেবল নেগোচিয়েবল হৈ যাব সো আপুনি আহক গাড়ী ৰিফাইনেন্স হৈ যাব আমাৰ সব গাড়ী ৰিফাইনেন্স হৈ যাব নেক্সট ইফালে এখন আছে আমাৰ আলকাজাৰ 2024 ৰ ওকে ঠিক আছে এখন আপোনাৰ ড্ৰিভেন হৈছে 17000 হয় এখন পুরা এক্সিলেন্ট কন্ডিশন শোরুম নেক্সট শোরুম কন্ডিশনে সিগনেচার টপ ভেরিয়েন্ট সো এখন আছে আমার আক্সিং প্রাইস 17 লাখ আপনি আহক অন টেবল নেগোচিয়েবল হৈ যাব এখন গাড়ী নেগোচিয়েবল হৈ যাব হয় আলকাজাৰ 2013 সিগা রেজিস্ট্রেশন আছে না নেক্সট ফোর্ডৰ এন্ডোভাৰ এখন আছে সর আমার নেক্সট ফোর্ডৰ এন্ডোভাৰ আছে আপনি জানে আমার শিফটিং কার্স এন্ডোভাৰ বহুত কালেকশন আহে সো এখন আছে আমার 2017 ৰ সো এখন আক্সিং প্রাইস 1790 আপনি আহক অন টেবল নেগোচিয়েবল হৈ যাব বহুত ধুনীয়া কন্ডিশন আছে গাড়ী বেছি ৰিভেন হোৱা নাই 1 লাখ এৰাউণ্ড ৰিভেন হৈছে সো এখন আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব টেষ্ট লৈ চাওক ওকে নেক্সট ইফালে নেক্সট আছে আমাৰ এখন মহিন্দ্ৰা XUV 700 টপ ভেৰিয়েন্ট ওকে 2021 মডেল এখন আক্সিং প্ৰাইস 1690 আছে আপোনাৰ 1690 হয় অন টেবল নেগোচিয়েবল হৈ যাব ফাইনান্স হৈ যাব আপুনি আহক গাড়ীখন চাওক ওকে বহুত ধুনীয়া কন্ডিশন আছে এখন ঠিক গাড়ী আছে
তো আপোনালোকে যদি XUV 700 বিচাৰি আছে ইয়াতে এভেইলেবল আছে নাম্বাৰ শ্ব' কৰি দিছোঁ কণ্টেক্ট কৰিব নেক্সট ইফালে ৰেঞ্জ ৰভাৰখন চাই লওঁ এখন ৰেঞ্জ ৰভাৰ ভেলাৰ 2023 ভেৰিয়েণ্ট অ'কে বহুত ভাল কণ্ডিশ্যন আছে মোষ্টলি বেছি ড্ৰিভেন হোৱা নাই 20,000 মান ড্ৰিভেন হৈছে এখন আস্কিং প্ৰাইচ আছে 68 লাখ সো আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব বহুত ভাল কণ্ডিশ্যন আছে এইখন গাড়ী 68 লাখ হয় নতুনত্ব বহুত থাকে নেজৰ সিয়াৰ 1 সিয়াৰৰ ওপৰত থাকে আপুনি আহক আপুনি শিফটিং গেছ বহুত কম ৰেঞ্জত পাই যাব বহুত ভাল কণ্ডিশ্যন 2023 মডেল অ'কে অৰুণাচল ৰেজিষ্ট্ৰেশ্যন হয় হয় অ'কে নেক্সট ইফালে এখন আছে আমাৰ Audi A3 হা এখন আছে আপোনাৰ এখন আস্কিং প্ৰাইচ এৰাউণ্ড বেছি নাই এখন 14 লাখ মানত আছে আপুনি আহক গাড়ীখন অন টেবল নেগোচিয়েবল কৰাই দিম আমাৰ যি আছে আমি গোটেইখিনি চাই দিম গাড়ীখন ওকে মেঘালয় ৰেজিষ্ট্ৰেশ্যন নেক্সট এফালে এখন আছে আমাৰ Audi A4 ওকে বহুত ভাল কণ্ডিশ্যনত আছে 2021 ভেৰিয়েণ্ট ওকে আপুনি এখন আপোনাৰ আস্কিং প্ৰাইচ আছে এখন 24 আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব এখন গাড়ী ওকে Audi কণ্ডিশ্যন আছে এখন গাড়ী ওকে Audi A4 এভেইলেবল আছে A3 এভেইলেবল আছে দাম কিমান আছে 24 লাখ এখন 24 লাখ ওকে ঠিক আছে লো বাজেটৰ এখন চাই লওঁ গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ ইয়ন এখন এৰাউণ্ড আপোনাৰ 1 লাখ মানত আছে আপুনি এনেকুৱা বাজাৰত বহুত গাড়ী পাই যাব আমাৰ ইয়াতে বহুত ভাল ভাল কণ্ডিশ্যনত গাড়ী আছে এনেকুৱা নহয় যে আমি লাক্সাৰী ৰাখোঁ আমাৰ চব কণ্ডিশ্যনৰ গাড়ী থাকে জানো চব কাষ্টমাৰ আহি পেলাই আমাৰ ইয়াতে ছেটিছফাই হৈ জানে চব ভেৰিয়েণ্টৰ গাড়ী পাই যায় চব বাজেটত ওকে দাদা নেক্সট মাৰ্চিডিজ C ক্লাছ 220D এখন ডিএল ৰেজিষ্ট্ৰেশ্যন এখন আস্কিং প্ৰাইচ আছে আপোনাৰ 19 লাখ আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব নেক্সট আৰু এখন মাৰ্চিডিজ আছে এখন মাৰ্চিডিজ আছে আমাৰ C ক্লাছ পুৰা ৰিচেণ্ট মানে ৰিচেণ্ট এখন মেবি এখন মেৰ হয় বহুত ধুনীয়া কণ্ডিশ্যন আছে 1700 ড্ৰিভেন হৈছে মাত্ৰ 1700 মাত্ৰ চলিছে হয় মাত্ৰ ওকে এখন আপোনাৰ আমাৰ আস্কিং প্ৰাইচ আছে 53 54 সামথিং আছে অন টেবল নেগোচিয়েবল হৈ যাব আপুনি আহক গাড়ী চলা পুৰা নেক্সট শ্ব'ৰুম কণ্ডিশ্যন আছে ব্ৰেণ্ড নিউ কণ্ডিশ্যন আছে ঠিক আছে নেক্সট আৰু এখন মাৰ্চিডিজ এখন মাৰ্চিডিজ এগেইন C ক্লাছ 222D এখন আমাৰ আস্কিং প্ৰাইচ এৰাউণ্ড 16 to 17 আছে আপুনি আহক আমি চাই দিম অন টেবল নেগোচিয়েবল হৈ যাব আমাৰ ওকে ঠিক আছে নেক্সট একদম বহুতৰ পছন্দৰ এখন ডিফেণ্ডাৰ হয় লেণ্ড ৰভাৰ ডিফেণ্ডাৰ এখন 110 তিনটা ভেৰিয়েণ্ট আহে এখন 110 সো আমাৰ আস্কিং প্ৰাইচ আছে এখন এৰাউণ্ড 70 লাখ আপুনি আহক গাড়ী অন টেবল নেগোচিয়েবল হৈ যাব ওকে আৰু ৰিফাইনেন্স হৈ যাব আপোনাৰ ওকে নেক্সট এফালে মাৰ্চিডিজ আৰু এখন আছে এগেইন আছে আমাৰ C ক্লাছ 220D ওকে এখন আস্কিং প্ৰাইচ আছে 17 লাখ আপুনি আহক গাড়ী টেষ্ট ৰাইড কৰি চাওক আমি অন টেবল নেগোচিয়েবল কৰাই দিম ওকে ঠিক আছে Audi এখন আছে Audi Q3 ওকে এখন আছে আপোনাৰ আস্কিং প্ৰাইচ এৰাউণ্ড 16 লাখ আপুনি আহক অন টেবল নেগোচিয়েবল কৰাই দিম আপোনাক আমাৰ গোটেইখিনি গাড়ী অন টেবল নেগোচিয়েবল হৈ যাব আপুনি জাষ্ট আহক টেষ্ট ৰাইড লওক গাড়ী আপুনি ছেটিছফাইড হওক দেন আমি অন টেবল নেগোচিয়েবল কৰাই দিম ওকে ওকে ঠিক আছে তো ষ্টক আমি শ্ব'ৰুমৰ সন্মুখৰ দেখালোঁ এতিয়া বেকত আছে হয় আপুনি আমাৰ আৰু কালেকশ্যন আছে আপোনাক দেখা আছোঁ বলক ওকে এতিয়া আমি পাৰ্কিঙত আহিছোঁ আপোনালোকে পাৰ্কিঙৰ গাড়ী আৰু কালেকশ্যন চাওক এখন গাড়ী আমি আপোনালোকক ডিটেইলছত জনাবলৈ চেষ্টা কৰিম এইফালে স্কৰপিঅ' এন এটা প্ৰথম চাই লওঁ কোৱা হয় এখন স্কৰপিঅ' এন এখন আছে আমাৰ আস্কিং প্ৰাইচ 1490 মান আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব কোন চনৰ মানে এখন আপোনাৰ আছে 2024 Z8 ওকে কমিব ন কমিব ওকে এইফালে নেক্সট এখন আছে আমাৰ 4 এন্ডোভাৰ যেনেকৈ আপোনাক তাতে এখন দেখালো আমি যিহেতু কৈছে আমাৰ এন্ডোভাৰ কালেকশ্যন বহুত আছে এখন আছে আমাৰ AR ৰেজিষ্ট্ৰেশ্যন 4 এন্ডোভাৰ এখন আছে আস্কিং প্ৰাইচ 2490 আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ওকে ঠিক আছে নেক্সট কি চাম গাড়ী কালেকশ্যন আপোনালোকে চাওক আপুনি চাওক আমাৰ সব ভেৰিয়েণ্টৰ কালেকশ্যন আছে গাড়ী ওকে Audi Q3 এগেইন ওকে এখন আস্কিং প্ৰাইচ এৰাউণ্ড 14 to 15 লাখ আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ওকে নেক্সট এখন চাওক দাটছুন ৰেডি গৈ এখন এইবোৰ আমাৰ কম কেটেগৰীৰ গাড়ী চ' আমি যেনেকৈ আপোনালোক ফাৰ্ষ্ট ভিডিঅ'তে কৈছিলোঁ আমাৰ চব বাজেটৰ গাড়ী আছে এখন আছে আমাৰ এৰাউণ্ড 1.5 1.2 লাখৰ সেনেকুৱা আছে আপুনি আহক এইবোৰৰ নেগোচিয়েবল হৈ যাব ওকে ঠিক আছে হয় নেক্সট এখন আছে আমাৰ ভলছৱাগেন প'ল' ওকে চ' এখন আছিলে আপোনাৰ 2019 মানত আছিলে ওকে এখন এৰাউণ্ড 6-7 লাখত আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ওকে ঠিক আছে নেক্সট এফালে এখন আমাৰ মাৰুতি চুজুকি চুইফ্ট ডিজায়াৰ এইটো মাৰুতি চুইফ্ট ডিজায়াৰ কোৱা চ' এইখন আছে আপোনাৰ আস্কিং প্ৰাইচ এৰাউণ্ড 6.5 মান আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব বহুত ভাল কণ্ডিশ্যন আছে গাড়ী ৰিফাইনেন্স হৈ যাব i20 এখন আছে এখন i20 এক্টিভ এখন 2019 মডেল ওকে চ' আপুনি আহক এখন আছে আস্কিং প্ৰাইচ আছে 6 এৰাউণ্ড আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ঠিক আছে নেক্সট এফালে এখন আমাৰ আছে 700 ওকে 2022 ভেৰিয়েণ্ট আপুনি আহক এইখনৰ আস্কিং প্ৰাইচ আছে আপোনাৰ 15 এৰাউণ্ড আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব এইখন অন টেবল নেগোচিয়েবল হৈ যাব ঠিক আছে এফালে ৰিচ এখন আছে ৰিচ আছে এইখনো আপোনাৰ ল' বাজেটৰ গাড়ী হয় চ' আপোনাৰ এইখনো আহি যাব আপোনাৰ
এৰাউণ্ড 3 লাখ 3.5 4ত আহি যাব ওকে হয় ঠিক আছে নেক্সট বেকত চাওঁ আহক বেকৰ এখন আছে হয় এখন আছে Honda City হয় কোৱা এখন আছে 2022 ভেৰিয়েন্ট টপ মডেল Okay. এখন আস্কিং প্ৰাইস আছে 9 লাখ আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব অন টেবল নেগোচিয়েবল হৈ যাব ন হয় ঠিক আছে তো গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে পাই যাব গাড়ী বেকৰখিনি চাওঁ এতিয়া তো বেকতো বহুত কেইখন গাড়ী হয়, এভেইলেবল বহুত আছে তো আপোনালোকক ডিটেইলছত জনাবৰ কাৰণে চেষ্টা কৰিম ল' বাজেটৰ গাড়ীও বহুতখিনি আপোনালোকে ইয়াত দেখাই পাইছে আৰু আছে ষ্টক নেক্সট এইফালে কুইড এখন আছে কুইট হৈ আছে কুইট আছে ৰেনল্ট কুইট কোৱা এখন 2000 আপোনাৰ 19 মানৰ আছিলে ওকে এখন আস্কিং প্ৰাইস এৰাউণ্ড 3-4 এনেকুৱা আছে ওকে ঠিক আছে এইফালে এখন আছে এল্টো কেটেন হয় ওকে এখন আছে 2025 ওকে এখন এৰাউণ্ড আছে 440 মান আছে 445 মান আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ন ওকে এইফালে কি আছে এখন আমাৰ আছে ক্ৰেটা ক্ৰেটা 2022 ভেৰিয়েন্ট ওকে এখন আছে এসএক্স অপচনেল টপ ভেৰিয়েন্ট ওকে এখন 1290 মান আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব এখন নেগোচিয়েবল হৈ যাব ন ওকে নেক্সট এইফালে এখন আছে আমাৰ গ্ৰেন্ড আই10 ওকে এখন 2017 এখন আস্কিং প্ৰাইস আছে 3 লাখ আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব নেক্সট আছে এইফালে এখন আছে ইনোভা ইনোভা খ্ৰীষ্টানৰ জাষ্ট ইনোভা হয়। 2012 ভেৰিয়েন্ট এখন আমাৰ আস্কিং প্ৰাইস আছে 420 হয় নেগোচিয়েবল ওকে নেক্সট এইফালে এখন আছে আমাৰ ক্ৰেটা এগেইন হা সো এখন এসএক্স অপচনেল হয় টপ ভেৰিয়েন্ট 2022 মানৰ হয় এখনো Okay. এখন আস্কিং প্ৰাইস এৰাউণ্ড 12 আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ওকে স্কৰপিও এখন আছে হয় এখন S11 S11 ক্লাছিক 2020 মডেল Okay. এখন আস্কিং প্ৰাইস আছে 1190 নেগোচিয়েবল হৈ যাব অন টেবল নেগোচিয়েবল হৈ ফাইনেন্স হৈ যাব ন হয় হয় ওকে এমএল ৰেজিষ্ট্ৰেশ্যনত এভেইলেবল আছে আপোনালোকে ল'ব পাৰিব নেক্সট এইফালে এখন আছে আপোনাৰ ভেনিউ হেন হয় কোৱা এখন 2021 ত আছিলে এখন হয় সো এখন আস্কিং প্ৰাইস আছে 690 টাৰ্বো এসএক্স SX টপ ভেৰিয়েন্ট Okay. এখন 690 আছে আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ওকে থাৰ এখন আছে হয় থাৰ এখন আছে সফট ৰূপ হয় এখন আছে আপোনাৰ 2000 most probably 19 ৰ হয় এখন পেট্ৰল ভেৰিয়েন্ট হয় পেট্ৰল আপুনি আহক এখনৰ নেগোচিয়েবল হৈ যাব আমি চাই দিম প্ৰাইসটো ওকে আপুনি ঠিক আহক আছে চাই লওক ঠিক আছে নেক্সট এইফালে এখন আছে আমাৰ ব্ৰিজা Okay. ZXi প্লাস ওকে এখন আছে 2020 ভেৰিয়েন্ট আপোনাৰ এখন আস্কিং প্ৰাইস আছে এৰাউণ্ড 725 730 আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব এখন ওকে নেক্সট এইফালে ল' বাজেটৰ ইয়ন এখন আছে হয় এখন ল' বাজেট ইয়ন আছে এখন আপোনাৰ এখন আছে 2013 14 মানৰ হয় ওকে এখন আস্কিং প্ৰাইস লাইক এৰাউণ্ড 252 লাখৰ ভিতৰত আছে এখন আপুনি আহি যাব নেগোচিয়েবল হৈ যাব এখন ওকে নেক্সট সুইফট কোৱা হয় এখন আছে VXi 2020-21 মডেল ওকে সো এখন আস্কিং প্ৰাইস আছে এৰাউণ্ড 570 আহক আমি অন টেবল নেগোচিয়েবল কৰাই দিম ওকে নেক্সট ইকো এখন আছে সো এখন ইকো 2024 ভেৰিয়েন্ট ওকে সো এখন আস্কিং প্ৰাইস আছে এৰাউণ্ড 550 আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব এখন ওকে তাৰখন ডিটেইলছত কোৱা এখন আছে আমাৰ AR ৰেজিষ্ট্ৰেশ্যন ওকে 2022 ভেৰিয়েন্ট এখন আস্কিং প্ৰাইস আছে এৰাউণ্ড 1170 হয় এখন 4x4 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 আপুনি আহক অন টেবল নেগোচিয়েবল হৈ যাব ওকে অৰুণাচল ৰেজিষ্ট্ৰেশ্যন এভেইলেবল আছে আৰু গাড়ী এভেইলেবল আছে নে হয় আৰু আমাৰ এটা ষ্টক আছে বৰাগাঁৱত হয় সো তাতে আপুনি সব লো কেটেগৰী গাড়ী দেখা যায় মাৰুতি সুজুকি দেন সেইবোৰ এল্টো সেইবোৰ দেখিব ইটছ মাৰুতি সুজুকি বহুত গাড়ী ভেৰিয়েন্ট আছে তাতে লো বাজেট গাড়ীবোৰ আমাৰ নেক্সট ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম আপুনি নেক্সট তো ভিডিঅ' ফাইনেন্স এতিয়া 40টা মান আছে হয় কিমান দিন মান টাইম লাগিব ফাইনেন্স কৰোতে আমাৰ প্ৰফাইলত মেইনলি ডিপেণ্ড কৰে প্ৰফাইল ভাল থাকিলে আমি এদিনত কৰাই দিওঁ হয়। আমাৰ IDFC HDFC HDB চলা সব বেংকৰ এছ'চিয়েট আছে হয়। তো যোনে যাৰ প্ৰফাইল ভাল লাইক 700 750 ওপৰত সো আমি ট্ৰাই কৰোঁ যে এদিনত ওলাই দিবলৈ আৰু মেক্স টু মেক্স দুদিন লাগিব হয়। সো সেইটোত আমি ফাইনেন্সটো কৰাই দিওঁ আমি ওকে ঠিক আছে গাড়ী ৱাৰেণ্টি কি থাকিব ৱাৰেণ্টি আপুনি আহক আপোনাক কি ৱাৰেণ্টি লাগে আমি চাই পেলাই আমাক জনাই দিম কি ৱাৰেণ্টি দিম আপোনাক ইটছ এণ্ড এভৰিথিং ইঞ্জিন হওক বা গাড়ীৰ হওক আপোনাক জনাই দিম আমি ওকে এক্সচেঞ্জ হ'বনে এক্সচেঞ্জ হৈ যাব আমি এক্সচেঞ্জো কৰাওঁ আমি এক্সচেঞ্জ গাড়ী আমি এক্সচেঞ্জ কৰাই দিওঁ হয় হয় ভেলু দি পেলাই ভাল এটা ভেলু দি পেলাই যেন তেখেতে আমাৰ গাড়ী পচন্দ কৰে আমি তেখেতৰ গাড়ী পচন্দ কৰি আমি এক্সচেঞ্জ কৰাই দিওঁ ওকে আৰু কিবা যদি জানিবলগীয়া আছে নাম্বাৰ শ্ব' কৰাই দিছোঁ যোগাযোগ কৰিব চিয়'ৰ তো আপোনালোকে দাদাৰ পৰা শুনা পালে প্ৰতিখন গাড়ী আমি ডিটেইলছত আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিলোঁ ইয়াতে আপোনালোকে চব ছেগমেণ্টৰ গাড়ী পাই যাব আপোনালোকে ইণ্টাৰেষ্টেড যদি হয় গাড়ীখনৰ আপোনালোকে নাম্বাৰ দেখাই পাইছে সেই নাম্বাৰত যোগাযোগ কৰিব তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি আপুনি মোৰ এই ভিডিঅ'টো ফেচবুক পেজত প্ৰথম চাই আছে পেজটো ফ'ল' কৰি ৰাখিব আৰু যদি ইউটিউবত চাই আছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি অল কৰি ৰাখিব আপোনালোকে জানে মই গাড়ী ৰিলেটেড ভিডিঅ' আপোনালোকক ডেইলি দিবলৈ চেষ্টা কৰোঁ ধন্যবাদ